হাই গাইস, আজি মোৰ কাজিৰঙাত প্ৰথমটো দিন। মই আছো বাগৰিত, আপোনালোকে গমেই পায় আগৰ যে গোটেই জাৰ্ণিৰ ব্লগটো চাইছে। আৰু ইফালে ইয়া হাতীৰ চিট বন্ধা এই ৰছীটো বনাই আছে, আৰু মই বহি আছো ক'ত চাওক। এইবিলাক চিট যে এইবিলাক হাতীৰ ওপৰত লগাই কাজিৰঙাত চাফাৰী কৰিলে, আৰু তাতে মই এতিয়া বহি এনেই অলপমান ৰেষ্ট লৈছোঁ। ৰাতিপুৱা উঠি গা চা ধুলোঁ, ৰ'দটো ওলাইছে আৰু ইয়াৰ ৰছী ৰছী বনাই আছে দেখিছেই, চব ৰেডি। আৰু এতিয়া সদ্যহতে ব্ৰেকফাষ্টটো কৰিলোঁ, তাৰপিছত কি হয় চাই লওঁ। আমি এখন থালতে গোটেইকেইটা খাই আছোঁ, এইটো তাৰকা, আৰু ইফালে এইবিলাক সৰু মাছ আলু ভাজি এনেকৈ আমি খাই আছোঁ। আৰু এখন থালতে আমি তিনিটাই খাই আছোঁ, মোৰতো হিচাপ কৰাই নাই। জাংলি জাংলি মানে জাংলি আছো আৰু সুৰজ জগত থাকে, জগত চব জগতে জগত, আৰু মইতো আছোঁ। ৰুটি দিয়ক, ৰুটি দিয়ক, আৰু দুটা দিয়ক। ইয়াতে আজি এই ইহঁতৰ ধাবা এখন আছে সন্মুখত বাগৰিত, তাতে আমি সৰু মাছ ভাজি আৰু আলু ভাজি এনেকৈ বহুত কেইটা আকাশ আকাশ লৈ ৰুটি খাই আছোঁ। এতিয়া এতিয়া মই দেখিলোঁ কিবা হেৰি সৰু মোৱা মাছ আছে, কেইটামান লোকেল মাছ, আৰু কাষতে এনেকৈ বৰালি নিচিনা মাছ। এইটো কি মাছ বুলি মই সুধিলোঁ, কাৰণ মুখখন অলপ বেলেগ, বৰালি নেকি বুলি মোৰ এতিয়া পিছত আমি কথা পাতিলোঁ। পাভ মাছ বোলে, মইতো লাইফত দেখাই নাই পাভ মাছ। আমি কিতাপত পাভ মাছৰ কথা পাইছোঁ, কিবা কিবা আৰু এটা কিবা আৰু এটা কাছ নে কিবা সেনেকুৱা কিবা কবিতা আছে নহয়, পাভ কিবা পাহৰিলোঁ আৰু, 12 টকাত কিনি আনি কিয় বাৰু নাচনে কিবা সেনেকুৱা কিবা এটা কবিতা আছিলে। তাৰপিছত মই আহি ইয়াত ক'লোঁ যে মোক এই পাহ মাছটো ভাজি দিয়ক, যিমান যি লাগে মই দিম, কিন্তু পাহ মাছটো মই টেষ্ট কৰিম। আজি মই লাইফত ফাৰ্ষ্ট টাইম এই পাহ মাছ টেষ্ট কৰিম। কাজিৰঙাৰ প্ৰথম দিনতে মই পাহ মাছ খালোঁ। কোনে খুৱাইছে? গোটেইকেইটা, সুৰজ, বিকাশ পাত্ৰ আৰু জগত। আৰু তেতিয়া ৰুটি খাই আহিয়ে মই শুই দিলোঁ, কাৰণ আগতে আমি দিনৰ 11টা 12টাত শুই উঠোঁ, এইকেইদিন ৰাতিপুৱা জল্দি জল্দি উঠি আছোঁ, গোটেই টোপনিবোৰ ৰৈ আছে মানে শুই শুই। এতিয়াতো 3টা বাজি গ'ল, মই এতিয়াহে সাৰ পাইছোঁ। এতিয়া বিকাশৰ ভাত বনাইছিলে, সিহঁত গৈছে মোক মাতি মাতিবলৈ উঠাব নোৱাৰিলে, এতিয়া কৈছে বাৰে বাৰে ফোন কৰি আছে, এতিয়া উঠি আকৌ এতিয়া ভাত খাব আহিছোঁ। দিনটো আজি তেনেকৈ একো নহ'লেই বাৰু, তথাপিও এতিয়া কি কৰিব পাৰি চাওঁ, জনাই থাকিম সকলো। কালি বেছি খাচ একো নকৰিলোঁ, কাৰণ কালি আপোনালোকে গমেই পালে এই খালি পাভ মাছটোৱে খালোঁ, তাৰপিছত শুই থাকিলোঁ দিনটো, আৰু ৰাতি তেনেকৈ একো কৰিব নহ'ল, কাৰণ ভাগৰ আছিলে, সেইকাৰণে ৰেষ্টেই ল'লোঁ কালি। কিন্তু আজি এটা ভাল কামৰ কাৰণে যাব ওলাইছোঁ, ভাল কাম মানে মই মানুহ এজনক লগ কৰিব যাম, কিন্তু ইয়াৰ পৰা 20 কিলোমিটাৰমান দূৰত, এই আগত ক আমি আছোঁ বাগৰিত, কহৰাৰ পিনে গৈ আকৌ ভিতৰত সোমাব লাগিব, ডিৰিং চাৰিআলিত গৈ আমি এইটো কি জেগা কৈছিলে, ডুমজানত যাম, আৰু তাত মই এজন দাদা এজনক লগ ধৰিব যাম, তেওঁৰ লগত ফোনত কথা হৈছোঁ, তেওঁ চাৰিআলিত নামিব দিছে, তাৰপৰা তেওঁ পিক আপ কৰিব। গতিকে ইয়াৰো মই এতিয়া ডুমজান যাওঁ, তাত মানুহ এজনক লগ কৰিম, কিন্তু কিয় লগ কৰিম, কোন তেওঁ, সেইবিলাক গম পাই থাকিব আগত। চ' লেটছ গ' আহ, অ' জেকেটটো লওঁ, জেকেটটো লওঁ, মাহঁতে ঠাণ্ডা লাগি যাব নহয়। সেইটো বিকাশৰ ঘৰ, ইয়াতে গা চা ধুলোঁ, এতিয়া ফ্ৰেছ হ'লোঁ, এতিয়া যাওঁ। আৰু আমি ট্ৰেভেলাৰত আহিলোঁ, আহি এই ডিৰিং চাৰিআলি নেকি এইখিনি পাৰ হৈ অলপমান আগত নামিছোঁ, আৰু মনোজদাক ফোন কৰিছোঁ, তেওঁ আহি আছে। আৰু এয়া এওঁক লগ কৰি পাইছিলোঁ, মনোজদা কাজিৰঙাত আহি এওঁক লগ নকৰিম এইটো হ'বই নোৱাৰে, আৰু এতিয়া গৈ আছোঁ, গম পাই থাকিব কি কথাৰ কাৰণে আজি লগ কৰিব খুজিছোঁ। তাৰ লগত কথা পাতিলোঁ ইয়াত, তেওঁ এইটো ফাৰ্ম হাউচ, এইটো কাজিৰঙাৰ মাজত তাতে থাকে, তেওঁ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত আমাক ক'লে, আৰু এটা প্লেন কৰিও আছোঁ, যদি চব সুযোগ সুবিধা মিলে আমি ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত প্ৰজেক্ট এটা কৰিম। আৰু এতিয়া তেওঁ ৰেস্কিউ কল এটা আহিছে, তেওঁ সাপ চাপ ৰেস্কিউ কৰে, তাকে তেওঁ যাব ওলাইছে আৰু আমিও গৈ থাকোঁ। ইয়াত চাব পাবি ৰ, যোৱাকে 20 টকা দে দিবি তোৰ মোৰ
निगनी घाट दौड़ी सब मान भरी हाथ भांगी नामुरे मनोज दाक लग करलो काजिरङা मेन गेट कहरात আমি এটা যাম আকৌ বাগৰি মনোজদাৰ লগত বহুত সময় থাকিলোঁ। তেওঁ ৱাইল্ডলাইফ কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰি আছে, ৰেস্কিউ কৰে, ৰেস্কিউ কৰি আকৌ তেওঁ এৰি দিয়ে সেইবিলাক ট্ৰিটমেণ্ট কৰি লৈ। গতিকে এই গোটেই বস্তুটোৰ ওপৰত কিবা এটা প্ৰজেক্ট এটা প্লেন কৰি আছোঁ, পিছত আপোনালোকে গম পাব। মনোজদাক আপোনালোকে যদি ধৰিব পৰা নাই, তেওঁৰ ফেচবুক প্ৰফাইলৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি থ'ম, তেওঁক এবাৰ ভিজিট কৰিব। ফেচবুক প্ৰফাইলটো চালেই তেওঁ কি কৰি আছে তেওঁ গম পাই যাব আপোনালোকে, ৱাইল্ডলাইফ কনজাৰ্ভেশ্যনৰ কাৰণে কি কি কৰি আছে। গোটেই জাৰ্ণিৰ ব্লগটোতো চাইছেই, কিন্তু মাজৰ দিনকেইটা মই এক্সট্ৰাকৈ ইয়াত কি কি এনজয় কৰিছোঁ এইবিলাক দেখাইছোঁ। আজিটো বাৰু এনজয় নহয়, আজি অলপমান জ্ঞান ল'লোঁ। মনোজদাৰ ওচৰত বহুত সময় কথা পাতিলোঁ তেওঁৰ সেই ফাৰ্ম হাউচটোত। এতিয়া আকৌ যাওঁ বাগৰি, গতিকে বাগৰি গাঁৱত যাম, বাগৰি নাযাওঁ, খোজকাঢ়িয়ে যাম, মানে গাড়ীতে যাম। আৰু ভাল লাগিল, যথেষ্ট ভাল লাগিল, মই মানুহজনক লগ পাবলৈ বিৰাট উৎসুক হৈ আছিলোঁ। আৰু অলপমান বেয়া লাগিল মানে তেওঁৰ ভাগিনটো মনজিতদা ঢুকালে অলপতে আমাৰ, মই মনজিতদাই প্ৰথম মোক মনোজদাৰ প্ৰফাইলটো দেখুৱাইছিলে ফেচবুকৰ, চ' অলপমান বেয়াও লাগিল, একো নাই বাৰু। এতিয়াতো আবেলিয়ে হ'ল, গতিকে আগে আগে দেখোঁ হতাহে কি আজি দিনটোত আৰু কি কৰিব পাৰি। পাৰিলে আৰু যদি কিবা প্লেন কৰিব পাৰি আপোনালোকে গম পাই থাকিব, আৰু যদি নোৱাৰিও কালি এটা হেভি প্লেন আছে, সেইটো এটা বেলেগ ব্লগত পাব। আৰু বৰ্তমান এইটো চাই থাকক। নমস্কাৰ দিব জানো নাই বেছি মানে সেইটো কত, সেইটোতো দতা ল'ব চাগে, সেইটো মাত ন দোস্তি আমার বাচ্চা মাকৰ নামটো কি, মাকৰ নামটো কি নাজানো, নাজানোৱে নামটো এইখিনি লৈ লৈছোন, গাখীৰ খাই আছে ধাত, গাখীৰ খাই আছে বুলি কাক কৈছা, এয়া জোৰটো চা, এই ভাঙিম মই, নে নালাগে নালাগে, এই আৰু মই লক্ষী দিছিলোঁ ডটা
বাগৰি ফৰেষ্ট ৰেঞ্জত এইকেইটা ডিপাৰ্টমেণ্টৰ হাতী ইহঁতৰ পোৱালি এইকেইটা ইমান ধুনীয়া লাগিছে এইটো চাগে ডাঙৰ হ'লে দাঁত আৰু দীঘল হৈ যাব হাতীৰ পোৱালি মই লাইভ দেখাই নাছিলো ইমান ওচৰৰ পৰা আৰু এইটো একোৱে নকৰে আৰু ডাঙৰ হ'লে হাতীটো এনেকৈ থাকিব পাৰি দীঘল যে দাঁত হ'ব আজিহে ভাল লাগিছে মোৰ কাজিৰঙাত গড়চৰটো আগতেও দেখিছোঁ বা হাইৱেৰ পৰাও দেখিছোঁ সেইটো বেলেগ বস্তু কিন্তু এইটোৰ যিটো ভাল লাগিছে ন বিৰাট মজা ঐ জগত এইটো ইহঁতৰ বয়স কিমানমান হ'ব পোৱালিকেইটা মৰ্ণিং দেৱী মৰ্ণিং দে অ'